কিমান ধুনীয়া স্মেল আহিছে মাৰ্কেটত কিনাতকৈ বেছি ভাল হৈছে আচলতে বস্তুটো একদম পূৰা নেচাৰেল হৈ যায় বেছি ভাল লাগিছে সেইবাবে আৰু আমি সদায়টো কেমিকেল দিয়া চাবোনেই ইউজ কৰোঁ নহ'লে প্ৰিয়মান স্বাগতম জনাইছোঁ যোৰহাট চেনেলটোৰ পৰা মই মায়ে আপোনালোক সকলোকে পুনৰবাৰ মই এনে এটা ভিডিঅ' আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিহেতু আজি ইমানেই গৰম মানে গৰমৰ কাৰণে বিশেষ বেলেগ ভিডিঅ' কৰিবই পৰা নাই তথাপিতো মই আজি ভাবিলোঁ আকৌ নিমৰ চাবোনেকৈ বনাওঁ কিন্তু নিমৰ চাবোনৰ লগত অকণমান এণ্টিচেপ্টিক কিবা এটা মিলালে ভাল হ'ব সেইবাবে আপোনালোকৰ আগত বনাই দেখুৱাইছোঁ আৰু মই ইউজ কৰিম আৰু অকণমান শেষলৈকে চাই যাব ভিডিঅ'টো কোনো স্কিপ নকৰিব তেতিয়াহে আপোনালোকে জানিব বলকচোন তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ বেছিকৈ কথা নকওঁ বলক আৰু ইমান গৰম পৰিছে মই আপোনালোকক দেখাই দিছোঁ ফ্ৰেণ্ডছ এতিয়া দিনৰ এঘাৰ বাজিছে আৰু ৰ'দৰ প্ৰকোপ অতি বেছি হৈছে এইকেইদিন সকলোতে ৰ'দ নহয়নে বাৰু আপোনালোকৰ ফালেও নিশ্চয় ৰ'দ আমাৰ এইফালেও বহুত বেছি ৰ'দ মানে গৰমত থাকিব পৰা নাই আৰু কিবা পুৰণি এটা গৰম সেইকাৰণে নিমৰ চাবোন আকৌ বনাম বুলি ভাবিলোঁ চাবোন নাছিলে আজিকালি নিজে ঘৰতে ব্যৱহাৰ বনোৱা চাবোনহে ইউজ কৰোঁ আৰু এইফালে দেখিছেনে মোৰ ফুলবিলাক একদম শুকাই শুকাই গৈছে জ্বলি জ্বলি গৈছে ৰ'দৰ পোহৰত আৰু পানী দিছোঁ আগবেলা দিছোঁ ৰাতিপুৱা আৰু আবেলিও দিছোঁ কিন্তু যিখিনি ফুল মৰিব লাগে মৰিয়েই গৈছে ফুলবিলাক প্ৰায় মানে ৰ'দত থাকিবৰ কাৰণে অসহ্যকৰ ৰ'দ হৈছে আৰু এইফালে এয়া আমাৰ কলৰ বাকলি শুকুৱাইছে মানে কল খাৰ আপোনালোকে শুকুৱাই নাই বাৰু জনাবচোন তাৰপাছত এতিয়া মই আমাৰ ঘৰতে আছে নিম সেইবাবে নিমৰ ঠাল তিনি কেইটামান চিঙি আনিলোঁ আৰু গোটেইখিনি নিমৰ ঠাল মোৰ প্ৰয়োজন নহয় চাবোন বনাবৰ বাবে তথাপিতো মই কিছুমান ঘৰত এনেকৈ ব্যৱহাৰ কৰিম আৰু খোৱা বোৱাৰ কামত সেইবাবে অলপমান আছুতীয়াকৈ ৰাখি থ'ম আমাৰ ভিতৰখনত বৰ আন্ধাৰ মানে কেমেৰা ধৰিলেও আন্ধাৰ হৈ যায় মই প্লাছ দি লৈছোঁ আৰু এইফালে এতিয়া মই এইখিনি ধুনীয়াকৈ ধুই পখালি লৈ পেলাই নিমপাক কেইডালমান এতিয়া মিক্সিত মাৰি ল'ম আৰু কি কি দিম ইনগ্ৰিডিয়েণ্ট আপোনালোকে চাব পাৰিব সকলোৱে বেলেগ বেলেগ দিয়ে আজি মই বেলেগ ধৰণে বনাইছোঁ সেইবাবে আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ সাহস হ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বেল আকনটো টিভি অল কৰি ল'ব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাব আৰু মই এইটো এটা চব বেজ লৈ ল'লোঁ চব বেজটো কুৰা মানে জোখ অনুযায়ী লৈছোঁ আৰু অলপমান বেছিকেই লৈছোঁ যিহেতু নিমৰ পাতো বেছি আৰু সেইবাবে তাৰ লগতে মই আজি মিলাইছোঁ নাৰ্জী ফুলৰ পাত আৰু নাৰ্জী ফুলৰ পাত আপোনালোকে দি পাইছে নাই মেৰিগ'ল্ড চব বনোৱা যায় কিন্তু মই তেনেকৈ আছুতীয়াকৈ বনোৱা নাই কিন্তু আজি ভাবিছোঁ নিমৰ লগতেই এই নাৰ্জী ফুলৰ পাত দি দিওঁ তেতিয়া অকণমান খহু খজুৱতিবিলাক যিখিনি ঘাঁহ হয় সেই ঘাঁহখিনি শুকাই যাব আৰু এণ্টিচেপ্টিক ক্ৰীম হিচাপেতো নাৰ্জী ফুলটো আৰু কটা ঘাট দিয়াই যায় নহয়নে বাৰু সেইবাবে ভাবিলোঁ আজি অকণমান বেলেগ ধৰণে বনাওঁ নাৰ্জী ফুলৰ পাত দি দিওঁ আৰু এতিয়া কেনেকৈ দিম সেইখিনিও দেখাম আৰু মোৰ ফুলখিনি দেখুৱাই বেয়াই লাগিছে দেখিলত আপোনালোকক দেখুৱাইছোঁ সেইবাবে চাওকচোন কেনেকৈ জয় পৰি গৈছে ইমান কষ্ট পাইছে ৰ'দে একদম হেৰি কৰি পেলাই জয় পেলাই দিছে তাৰপাছত এতিয়া মই এতিয়া এই চব্বিছ কেটুকুৰা সৰু সৰুকৈ কাটি লৈছোঁ কাটি লৈছোঁ আৰু ইয়াৰ লগতে কি কি দিম আপোনালোকক দেখাম চব্বিছখিনি সৰু সৰুকৈ গোটেইখিনি কাটি ল'লোঁ বহুতখিনি হৈছে আৰু এতিয়া মই এই নাৰ্জিবলৰ পাতখিনিও এক্সট্ৰাকৈ পিচি ল'লোঁ আৰু এইখিনি দেখিছিলে এয়া বেছি নহয় বাৰু তথাপিতো নিমৰ লগত যিহেতু মিলাই দিম সেইবাবে কমাই দিছোঁ আৰু অধিক পৰিমাণৰ হ'লে বেয়াও হ'ব সেয়া এয়া নিমৰ নিমৰ ৰস আৰু মই চেকি লোৱা নাই এই নিমৰ ৰসখিনিৰ লগতে মই এতিয়া নাৰ্জী ফুলৰ ৰসখিনি মিলাই দিম পাতখিনিৰ ৰসখিনি মই আজি নিজেই বনাইছোঁ মানে কি হয় নিমৰ সদায়ে বনোৱা অহা যায় কিন্তু আজি নাৰ্জী ফুলৰ লগত দি দিছোঁ নাৰ্জী ফুল ফুলৰ পাতখিনি কিয়নো নাৰ্জী ফুলৰ পাতখিনি আমাৰ কামত আহিব মই ধুনীয়া গোন্ধাৰিবৰ কাৰণে পিয়াজ চাব দিছোঁ যিহেতু এচেঞ্চিয়েল অইল নিদিওঁ আৰু মাৰ্কেটত পোৱা যায় চেণ্ডেড যিটো এচেঞ্চিয়েল হয় সেইটো নাই দিয়া এতিয়া মই সেইকাৰণে পিয়জ চবুটুকুৰা অকণমান কাটি পেলাই দি দিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই যাব কোনো স্কিপ নকৰিব তেতিয়া মই কি কি দিওঁ সম্পূৰ্ণকৈ আপোনালোকে কেনেকৈ বনাওঁ সেইখিনি আপোনালোকে গম পাব সকলোখিনি যোগাৰ কৰি ললোঁ লোৱাৰ পাছত মই এতিয়া ডাবল বইলিং কৰিবৰ বাবে এতিয়া কেৰাহীটো পাতি ললোঁ আৰু তাতে অলপমান পানী গৰম কৰি লৈছোঁ কেৰাহীটোতে পানীটো গৰম হোৱাৰ পাছতে মই এতিয়া এই কেঁচাৰৰ তলৰ ঢাকনি এখন এইখন জালিকা ঢাকনিখন মই দি ল'লোঁ দি লৈ পেলাই এতিয়া চচপেনটো বহুৱাই দিছোঁ আৰু ডাইৰেক্ট চচপেনটোত মানে চব পেচটো নিদিওঁ আৰু তাৰপাছত এতিয়া মই চব পেচখখিনি ঢালি দিম ইয়াতে চব্বজখখিনি সম্পূৰ্ণ গলিবলৈ দিব লাগিব গলিবলৈ দিয়াৰ পিছতে কি কৰি আছোঁ আপোনালোকে চাই থাকক খুব ভাল ধৰণে লৰাব লাগিব লৰা পিছত গোটেইখিনি গলিব লাগিব তাৰপাছতে মই নিমখৰ যিখিনি ইনগ্ৰিডিয়েণ্ট আছিলে সেইখিনি দি দিম চব্বিছখিনি সম্পূৰ্ণ গলি আছে আৰু এতিয়া গলাৰ পাছতে মই নিমখিনিৰ লগত এতিয়া নিম আৰু নাৰ্জীৰ লগত মই এতিয়া ভিটামিন ই কেপচুল এটা দি দিম ভিটামিন ই কেপচুলটো আমাৰ স্কিনৰ কাৰণে বহুত প্ৰয়োজনীয় হয় আৰু সেইবাবে এটা কেপচুল তাত মই ভাঙি পেলাই দি দিছোঁ আৰু এইফালে এয়া মই গেছটো কমাই থৈছোঁ যিহেতু জুইটো অকণমান কমাই থৈছোঁ সেইবাবে লাহে লাহে উতলাই যিখিনি চব বেজ আছিলে সেইখিনি মই লাহে লাহে গলাই আছোঁ আৰু ইফালেও কামখিনি কৰি আছোঁ এতিয়া মোৰ উতলি গৈ আছে আৰু মোৰ কেৰাহীখনত চাওকচোন এটুকুৰা চব বেচ পৰি গৈছিলে সেইবাবে উতলি গৈছে ফেন উঠি গৈছে পানীটোতে কিমান দেখিছেনে কিমান ৰেক কৰিছে আৰু এইফালে চব্বিছখিনি উতলাৰ পাছত এতিয়া মই নিমখ নাৰ্জিৰ আৰু যিখিনি মিলাই থৈছিলোঁ সম্পূৰ্ণ গোটেইখিনি দি দিলোঁ দিয়াৰ পাছত এতিয়া মোৰ লাহে লাহে উতলাই থাকিম আৰু অলপ উতলাৰ পাছতে মোৰ এইখিনি হৈ যাব প্ৰায় তিনি মিনিটমান মই এনেদৰে লৰাই থাকিলোঁ লৰাই থকাৰ পাছত মোৰ এইখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া মই চিলিকন মহলৰ ওপৰত ঢালি দিব পৰা হৈ গ'ল এতিয়া মই লাহে লাহে উতলাই লোৱাৰ পাছত এইখিনি মই চিলিকন মহলত ঢালি দিমগৈ চাবোন বনাই অলৰেডি হৈ গৈছে মোৰ এইখিনি এতিয়া মই চিলকন মলত ঢালি দিমগৈ কিন্তু এটা দুখৰ কথা যে মই মোৰ কেমেৰাটো বন্ধেই কৰি ৰাখিলোঁ আপোনালোকক দেখুৱাবলৈ নহ'লে চাওক এতিয়া শেষতে দেখিছোঁ যেও কেমেৰা বন্ধ হৈ আছে চিলকন মলত ঢলাৰটো আপোনালোকক দেখুৱাবলৈ নহ'লে কোনো কথা নাই এতিয়া আপোনালোকক দেখাই দিছোঁ এয়া তাৰপাছত এতিয়া মই এইখিনি প্ৰায় চাৰি পাঁচ ঘণ্টামানৰ পাছত টান হোৱাকৈ থাকিবলৈ দিম তাৰপাছতে আকৌ আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই যোৱাৰ বাবে আপোনাক সকলোকে ধন্যবাদ জনাইছোঁ নতুনকৈ আগ অলপ পুনৰবাৰ কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব বুলি আশা কৰিছোঁ আৰু আজি ভিডিঅ'টো কেনেকুৱা পায় এটা কমেণ্ট কৰিব বুলি তাকো আশা কৰিছোঁ লাইক এটা কৰিব এতিয়াৰ বাবে অতি প্ৰয়োজনীয় হৈছে চাবোন টুকুৰা সেইবাবে বনাইছোঁ আপোনালোকেও বনাব পাৰিব বহুত ধুনীয়াকে ওলাই পৰিছে এইটো চাওক কিমান ধুনীয়া স্মেল আহিছে চিলিকন মলখনক উলিয়াবলৈ বহুত ধুনীয়া এইয়া চাওক ফাইনেলি ইমান ধুনীয়া হ'ল দেখিবলৈ দেখিবলৈও ধুনীয়া আৰু পিচকেইটা মানে একদম মাৰ্কেটত কিনাতকৈ বেছি ভাল হৈছে আচলতে বস্তুটো একদম পূৰা নেচাৰেল হৈ যায় বেছি ভাল লাগিছে সেইবাবে আৰু আমি সদায়তো কেমিকেল দিয়া চাবোনেই ইউজ কৰোঁ ন সেইবাবে আজিকালিতো ঘৰতে এনেকৈ ঘৰত বনাই লোৱা চাবোনটো বেছি উপযোগী হয় আৰু এতিয়া যিহেতু খুব ঘামচি হৈছে মানুহবিলাকৰ মানে গাৰ যিহে গৰম পৰিছে সেইবাবে এনেকুৱা এণ্টিচেপ্টিক চাবোন ব্যৱহাৰ কৰিব লাগে চাবোন আগতে মই নিমখ বনাইছিলোঁ কিন্তু এয়া আজি মই নাৰ্জী ফুল দিছোঁ নাৰ্জী ফুলৰ পাত দিছোঁ সেইবাবে বেছি ভাল লাগিছে যে বস্তুটো ফাইনেল ৰিজাল্টটো বহুত ধুনীয়া হ'ল সেইবাবে বহুত ভাল লাগিছে সেয়া আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে পুনৰ লগ পোৱাৰ আশাৰে আকৌ এটা ভিডিঅ' লৈ আপোনালোকে আকৌ আহিম তেতিয়ালৈকে আপোনালোক সকলো সুচাকক ধন্যবাদ বন্ধুসকল